Welcome viewers. আজি মই তোমালোকলৈ আৰু এটা নতুন প্ৰেক্টিকেল লৈ আহিছোঁ। আজি মই কৰি দেখুৱাম কেনেকৈ আমি এক্সামৰ ৰিজাল্ট চিট এখন বনাব পাৰোঁ সহজতে এক্সেলত। ঠিক আছে, যিমানেই ষ্টুডেণ্ট হওক, 1000 হওক 2000 হওক, আমি মিনিটতে বনাই দিব পাৰিম। ঠিক আছে, এক্সেলত তেনেকুৱা কাৰণে সহজতে বনাবলৈ কি কি ফৰ্মুলা ইউজ হয়, চাম, এভাৰেজ, কাউণ্ট এ, কাউণ্ট ইফ, চাম ইফ, এইকেইটা ফৰ্মুলা বেছিকৈ ইউজ হয়। ঠিক আছে, তাৰ কাৰণে মই এখন চিট বনাই দিছোঁ। ষ্টুডেণ্টৰ মাৰ্কছ দিয়া আছে, সিহঁতৰ টোটেল পাৰ্চেণ্টেজ গ্ৰেড উলিয়াব লাগে। টোটেল কেনেকৈ উলিয়াই আমি জানো, সদায় প্লাছ কৰিব লাগে। টোটেল উলিয়াবলৈ আমি গোটেইখিনি ছাবজেক্ট প্লাছ কৰিব লাগিব। প্লাছ কৰিবলৈ আমি ইউজ কৰিম চাম ফৰ্মুলা, ইকুৱেল চাম, ব্ৰেকেট অপেন কৰিলোঁ। ব্ৰেকেট অপেন কৰাৰ পিছত মই ছাবজেক্টৰ ৰেঞ্জটো চিলেক্ট কৰিলোঁ, যিমানকেইটা ছাবজেক্টে চিলেক্ট কৰি পেলাই ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ। এইকেইটা টোটেল ওলাই গ'ল। নেক্সট পাৰ্চেণ্টেজৰ কাৰণে কি কৰিব লাগিব, পাৰ্চেণ্টেজৰ কাৰণে আমি এটা ফৰ্মুলা জানো যে সদায় আমি যিমানখিনি মাৰ্কছ পাওঁ টোটেল মাৰ্কছে ডিভাইড কৰোঁ, কিন্তু ইয়াত টোটেল মাৰ্কছটো আমাৰ মেনশ্যন কৰি দিয়া নাই। টোটেল আমি নম্বৰটো পাইছোঁ যিটো, এইটো টোটেলটো হৈছে আমি প্লাছ কৰি পোৱা নম্বৰে। কিমান কিমান এখন পেপাৰত কিমান মাৰ্কছ বা টোটেল মিলাই কিমান হয়, যেনেকৈ 500 600 থাকে মেট্ৰিকত বা এইচএছত, তেনেকৈ মেনশ্যন কৰি দিয়া নাই। তাৰ কাৰণে আমি কি ফৰ্মুলা, যদি পাৰ্চেণ্টেজ তেনেকৈ নাথাকে আমি এভাৰেজ ফৰ্মুলা ইউজ কৰিম। ইকুৱেল লিখি এভাৰেজ লিখিম। এভাৰেজ লিখাৰ পিছত আমি কি কৰিম, ছাবজেক্টৰ ৰেঞ্জটো চিলেক্ট কৰিম। ইয়াত আমি টোটেলটো চিলেক্ট নকৰোঁ, ছাবজেক্টকেইটাহে চিলেক্ট কৰিম। তাৰপিছত এণ্টাৰ প্ৰেছ কৰিম, ৰিজাল্ট ওলাই গ'ল। ঠিক আছে, তাৰপিছত আমাৰ নেক্সট পাৰ্চেণ্টেজৰ পিছত গ্ৰেড উলিয়াব লাগে। গ্ৰেডৰ কাৰণে আমাৰ কুৱেশ্যন নম্বৰ 4 দিয়া আছে। কুৱেশ্যন নম্বৰ 4 কি কৈছে, ইফ পাৰ্চেণ্টেজ গ্ৰেটাৰ দেন 70 এক্সিলেণ্ট, ইফ পাৰ্চেণ্টেজ গ্ৰেটাৰ দেন 50 গুড, আদাৰৱাইজ বেড। ঠিক আছে, এনেকুৱা কণ্ডিশ্যন দিয়া থাকিলে সদায় আমি কিয় ইফ ফৰ্মুলা ইউজ কৰোঁ। ফাৰ্ষ্ট লিখিম ইকুৱেল দি পেলাই ইফ, আগতেও মই ইফ ফৰ্মুলা দেখুৱাই আহিছোঁ কেনেকৈ ইউজ কৰোঁ। তাৰপিছত আমি কি কৰিলোঁ, যিহেতু পাৰ্চেণ্টেজ কৈছে পাৰ্চেণ্টেজ চেলটো চিলেক্ট কৰিলোঁ। যদি ইয়াত আমাৰ কৰিবলৈ প্ৰব্লেম হয় আমি ফৰ্মুলা বাৰডলত ইউজ কৰিম। ঠিক আছে, তাৰপিছত আমি গ্ৰেটাৰ দেন দিম, গ্ৰেটাৰ দেন 70 লিখিম। ইয়াত আমি ইকুৱেল ইউজ নকৰোঁ, কিয়নো কুৱেশ্যনত অলৰেডি গ্ৰেটাৰ দেন 70 বুলি স্পেচিয়েলি মেনশ্যন কৰি দিছে। ঠিক আছে, কমা দিলোঁ, কমা দি ইনভাৰ্টেড কমাৰ ভিতৰত লিখি দিম এক্সিলেণ্ট। এক্সিলেণ্ট লিখি ইনভাৰ্টেড কমা ক্ল'জ কৰি কমা দিম। ঠিক আৰু এটা কণ্ডিশ্যন দিয়া আছে কাৰণে আমি আকৌ ইফ লিখিলোঁ। ইফ লিখি এবাৰ লিখিম, পাৰ্চেণ্টেজ চেলটো আকৌ চিলেক্ট কৰিম, কমা দিলোঁ, ইনভাৰ্টেড কম। ইয়াৰ পিছত আমি পাৰ্চেণ্টেজ চেলটো চিলেক্ট কৰাৰ পিছত গ্ৰেটাৰ দেন চাইন দিব লাগিব। যিহেতু আৰু এটা কণ্ডিশ্যন আছে 50 কোৱা হৈছে, গ্ৰেটাৰ দেন 50 লিখিলোঁ। 50 লিখাৰ পিছত কমা দিম, যিটো আমাৰ এটা কণ্ডিশ্যন কমপ্লিট হৈছে। তাৰপিছত আমাৰ আকৌ ইনভাৰ্টেড কমা দিম। ইনভাৰ্টেড কমা দিছোঁ আমি কি লিখিম, গুড, GOOD, গুড লিখিলোঁ। গুড লিখাৰ পিছত কমা দিলোঁ। এইখিনি মন কৰিবলগীয়া কথা এইটোৱে যে কুৱেশ্যনত সদায় কোৱা হৈছে আদাৰৱাইজ বেড। যিহেতু আদাৰৱাইজ থাকিলে আমি জানো শ্বৰ্টকাট হৈ যায় আমাৰ ফৰ্মুলাটো, আমি এডভান্স লেভেলত প্ৰেক্টিছ কৰিছোঁ। আমি এইটো ফৰ্মুলা ইউজ কৰিও আমি কৰিব পাৰোঁ লং ফৰ্ম মেথডত, কিন্তু যেতিয়া আমি শ্বৰ্টকাট জানো আমি শ্বৰ্টকাট ইউজ কৰিম। ঠিক আছে, গুডৰ পিছত আমি কি কৰিম, শ্বৰ্টকাট ইউজ কৰি বেড লিখি দিম। বেড লিখি আমি ব্ৰেকেট ক্ল'জ কৰি দিম। যিহেতু দুবাৰ অপেন কৰা হৈছে আমি দুবাৰ ক্ল'জ কৰি দিম। ঠিক আছে, দুবাৰ ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিম, ৰিজাল্ট ওলাই গ'ল এক্সিলেণ্ট। ঠিক আছে, এয়া এজন ষ্টুডেণ্টৰ ওলাই গ'ল। ঠিক তেনেকৈ আমি শ্বৰ্টকাট ইউজ কৰি বাকীকেইজনো উলিয়াই ল'ব পাৰোঁ। এতিয়া ফৰ্মুলা প্লাছ মানে এইটো আমি ফৰ্মুলা ইউজ কৰিলে সহজতে শ্বৰ্টকাট ইউজ কৰি গোটেইখিনি উলিয়াই ল'ব পাৰোঁ। বাৰে প্ৰতি আমি কেলকুলেশ্যন কৰি থাকিব নালাগে, এজন ওলালে বাকীকেইজন অট'মেটিক ওলাই পৰিব। সেয়েহে আমাৰ ষ্টুডেণ্টৰ মাৰ্কশ্বিট বা এনেকুৱাই যিকোনো হওক টোটেল উলিয়াবলৈ, গ্ৰেড উলিয়াবলৈ সহজতে উলিয়াই দিয়ে স্কুল কলেজে কলেজবোৰত। তাৰপিছত ইয়াৰ আৰু এটা প্লাছ পইণ্ট হৈছে কি, যদি কেনেবাকৈ মাৰ্কছটো পিছত চেঞ্জ হৈ যায়। ঠিক আছে, কেতিয়াবা ষ্টুডেণ্টৰ মাৰ্কছটো হয়তো কমিবও পাৰে বা বাঢ়িব পাৰে। তোমাক 3rd নম্বৰ ষ্টুডেণ্টজনে কৰি দেখুৱাইছোঁ, এইজন কাৰ্লো। ইয়াত কি কৈছে, তেওঁ ফিজিক্সত 0 পাইছে। 0ক যদি মই 25 দি দিওঁ বা মাৰ্কছ অলপ বঢ়াই দিওঁ, চব বেলেগ এটা মাৰ্কছে দিলোঁ, এণ্টাৰ কৰি দিলোঁ, অট'মেটিক আৰু চব চেঞ্জ হৈ গ'ল। দেখিলা, টোটেলটো চেঞ্জ হৈ গ'ল, পাৰ্চেণ্টেজ চেঞ্জ হৈ গ'ল, গুডৰ ভিতৰত পৰি গ'ল। ঠিক আছে, ইয়াত যদি মই 0 কৰি দিওঁ আকৌ আগৰ অৱস্থালৈ ঘূৰি আহিব। দেখিলা, 0 লিখি এণ্টাৰ প্ৰেছ কৰিলোঁ,
যিবোৰ ষ্টুডেণ্টে 80 এবভ পাইছে তেওঁলোকৰ এক্সিলেণ্ট হৈছে নেক্সট যেহেতু সেকেন্ড ষ্টুডেণ্ট 45 হৈছে 50 বিলো 50 হৈছে কাৰণে বেড আহিছে ঠিক আছে নেক্সট আমি জানি চাওঁ কোৱেশ্চন নম্বৰ 1 কি কৈছে নেক্সট কোৱেশ্চনটোত হাউ মেনি ষ্টুডেণ্টছ এটা নাম্বাৰ কাউন্ট কৰিব দিলে সদায় আমি কাউন্টিভ ফৰ্মুলা ইউজ কৰোঁ এটা মনত ৰাখিবা ইকুৱেল লিখি কাউন্টে লিখি কাউন্টে লিখিছো তাৰপিছত মই ব্ৰেকেট ওপেন কৰি ষ্টুডেণ্ট নেমৰ কলমটো সিলেক্ট কৰি দিলোঁ ঠিক আছে সিলেক্ট কৰি ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ কৰি দিম এণ্টাৰ কৰাৰ লগে ৰিজাল্ট লাগি গ'ল ইয়াত 10জন ষ্টুডেণ্ট আছে ঠিক আছে ফৰ্মুলাটো চাব পাৰি ইয়াত হাইলাইট হৈ আছে নেক্সট হাউ মেনি ষ্টুডেণ্ট পাৰ্চেণ্টেজ গ্ৰেটাৰ দেন 50 ইয়াত 50 ওপৰ এবভ পাৰ্চেণ্টেজ পোৱা ল'ৰা ছোৱালী কেইজন আছে ঠিক আছে তাৰ কাৰণে আমি কি লিখিব লাগিব তেনেকুৱা যদিও আমি কণ্ডিশ্যন দি নাম্বাৰ উলিয়াব লাগে কাউন্টিভ ফৰ্মুলা ইউজ কৰোঁ কণ্ডিশ্যন থাকিলে আমি কাউন্টিভ ফৰ্মুলা ইউজ কৰোঁ ইকুৱেল লিখিলোঁ কাউন্টিভ লিখিম ব্ৰেকেট ওপেন কৰিলোঁ হাউ মেনি ষ্টুডেণ্ট গ্ৰেটাৰ দেন 50 কৈছে 50 পোৱাৰ কাৰণে আমি কি কৰিলোঁ পাৰ্চেণ্টেজ কলমটো সিলেক্ট কৰিলোঁ সিলেক্ট কৰাৰ পিছত কি কৰিম কমা দিলোঁ কমা দি ইনভাৰ্টেড কমা ভিতৰত সদায় ইনভাৰ্টেড কমা ভিতৰত আমি যিটো কণ্ডিশ্যন কয় গ্ৰেটাৰ দেন 50 পোৱাৰ কাৰণে গ্ৰেটাৰ দেন 50 লিখি দিম গ্ৰেটাৰ দেন 50 লিখাৰ পিছত আমি ব্ৰেকেট ক্লোজ কৰি দিম ফৰ্মুলাটো তলত লিখিছোঁ ওপৰটো হাইলাইট হৈ আছে দেখিছা ফৰ্মুলা বাৰ তাৰপিছত এণ্টাৰ প্ৰেছ কৰি দিম এণ্টাৰ প্ৰেছ কৰাৰ লগে ৰিজাল্ট লাগিব ঠিক আছে নেক্সট কুৱেশ্যনত কৈছে ষ্টুডেণ্ট বব এণ্ড এৰিক টোটেল নাম্বাৰ্ছ ইয়াত দুজন ষ্টুডেণ্টৰ নাম দিয়া আছে সেই দুজনৰ টোটেল নাম্বাৰটো উলিয়াব দিছে যেতিয়া দুটা কলমৰ মাজত কম্পেয়াৰ কৰি বা ৰিলেশ্যনত থাকে তেতিয়া আমি সদায় সামিফ ফৰ্মুলা ইউজ কৰোঁ ইয়াত নেমৰ কলমত আছে ষ্টুডেণ্টৰ নেম টোটেল কলমটো বেলেগকৈ আছে দুটা কলম বেলেগ বেলেগ আছে আমি এতিয়া সামিফ ফৰ্মুলা ইউজ কৰিম ঠিক আছে ইয়াত সামিফ ফৰ্মুলা ইউজ কৰা আৰু এটা মই টেকনিক দেখাম আগতে নাম মেনশ্যন কৰিও দিছিলোঁ মই এবাৰ অলপ এডভান্স মেথডত কৰি দেখুৱাম তাৰ কাৰণে আমি আগৰ দৰেই ইয়াত লিখি ল'ম ফৰ্মুলাটো ইকুৱেল লিখিম সামিফ লিখিম সামিফ লিখাৰ পিছত ব্ৰেকেট দি ফাৰ্ষ্ট আমি নেমৰ কলমটো সিলেক্ট কৰিম নেমৰ কলমটো সিলেক্ট কৰিলোঁ তাৰপিছত কমা দিলোঁ আগতে আমি সামিফ ইউজ কৰোঁতে কি কৰিছিলোঁ ইনভাৰ্টেড কমা দি যিজন স্পেচিয়েল নেমটো দি দিয়ে ইয়াত বব কৈছে কাৰণে ববৰ নামটো আমি লিখি দিছিলোঁ ঠিক আছে কিন্তু আমি কি কৰিলোঁ এবাৰ অলপ কৈছোঁ মই এডভান্স মেথডত প্ৰেক্টিছ কৰিম তাৰ কাৰণে আমি কি কৰিম ববৰ নামটো আগতে লিখি দিছোঁ যেতিয়া কুৱেশ্যনত আগতে এনেকৈ মেনশ্যন থাকে আমি টেবুলত ক'ৰবাত লিখা থাকিলেও নামটো অকল চিলেক্ট কৰিলেই হ'ল ইনভাৰ্ট কমাৰ ভিতৰত নিলিখিলেও হ'ব ঠিক আছে তাৰপিছত কমা দিলোঁ দেখিছা ববৰ নামটো য'ত লিখিছোঁ হাইলাইট হৈ আছে তাৰপিছত আমি সেইটো কমা দিয়াৰ পিছত কি কৰিব লাগিব নেক্সট আমাৰ ববৰ টোটেল মাৰ্কছ লাগে ঠিক আছে টোটেল মাৰ্কছৰ কাৰণে ববৰ আমি টোটেল মাৰ্কছৰ কলমটো সিলেক্ট কৰি দিলোঁ টেবুলখন সিলেক্ট কৰাৰ পিছত আমি ব্ৰেকেট ক্লোজ কৰি দিলোঁ এতিয়া আমি এণ্টাৰ প্ৰেছ কৰি দিম ৰিজাল্ট ওলাই গ'ল ঠিক আছে এই চব ববৰ টোটেল মাৰ্কছ 135 ঠিক আছে ঠিক তেনেকৈ আমাৰ এৰিকৰো উলিয়াব লাগে এৰিকটো তোমালোকে নিজে উলিয়াই চাবা ঠিক আছে মই নামটো লিখি দিছোঁ তোমালোকে নিজে উলিয়াবলৈ ট্ৰাই কৰিবা এইটো ফৰ্ম মেথডতে ঠিক আছে নেক্সট আকৌ এটা কুৱেশ্যন দিছে কুৱেশ্যন নম্বৰ 5 4টো অলৰেডি আমি কৰি দেখুৱালোঁ গ্ৰেড উলিয়ালোঁ হাউ মেনি ষ্টুডেণ্ট গুড এণ্ড বেড ঠিক আছে এই লিষ্টখনত গুড এণ্ড বেড পোৱা লাষ্টলি কিমান আছে সেইটোক আমাক কাউণ্ট কৰি দিব লাগে ঠিক আছে তাৰ কাৰণে আমি এডভান্স মেথড ইউজ কৰিম তেনেকুৱা ফৰ্মুলা আহিলে আমি জানো কি ইউজ কৰিব লাগে কাউণ্টিভ হয়নে আমি কাউণ্টিভ ইউজ কৰি সদায় নাম্বাৰছ উলিয়াওঁ তাৰ কাৰণে আমি একে কাউণ্টিভ ফৰ্মুলা ইউজ কৰিম খালি এডভান্স মেথডত ঠিক আছে ইকুৱেল লিখি ফাৰ্ষ্ট ক্লিক কৰিম ইকুৱেল লিখি কাউণ্টিভ লিখিম কাউণ্টিভ লিখিলোঁ তাৰপিছত ব্ৰেকেট ওপেন কৰিলোঁ ব্ৰেকেট ওপেন কৰাৰ পিছত আমি ৰেঞ্জটো চিলেক্ট কৰিম যিহেতু কৈছে ষ্টুডেণ্টৰ গুড বেড আমাৰ কোনটো চেলত আছে বা কলমত আছে গ্ৰেডৰ ৰেঞ্জটো গ্ৰেডৰটো চিলেক্ট কৰিলোঁ কমা দি আগতে আমি কি কৰিছিলোঁ যিটো স্পেচিয়েলি ৱৰ্ড লাগে আমি ইনভাৰ্টেড কমা ভিতৰত লিখিছিলোঁ কিন্তু এবাৰ সেইটো নকৰোঁ আমি এডভান্স মেথড যিহেতু কৰিছোঁ বেড ৱৰ্ডটো মই ছাইডত লিখি দিছোঁ য'তে আমাৰ ছিটটোত লিখা থাকিব সেইটো আমি চিলেক্ট কৰি দিম ঠিক আছে চিলেক্ট কৰিলোঁ তাৰপিছত ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰি দিম এতিয়া চোৱা ইয়াত 0 আহি গ'ল কেতিয়াবা আমাৰ মিষ্টেক হ'ব পাৰে ভুলতে এনেকৈ 0 হ'ব পাৰে ইয়াৰ ভুল হোৱাৰ মেইন কাৰণটো হৈছে কি স্পেলিং মিষ্টেক ঠিক আছে এনেকুৱা যদি ভুল হয় মন কৰিবা আমাৰ স্পেলিংটো কাৰেক্ট হৈছে নাই ইয়াত চোৱা আমাৰ টেবুল ডাটাৰ লগত আমাৰ
মিলা নাই ইয়াত BED বেড হৈছে আমি লিখিছোঁ BED বেড ঠিক আছে তেনেকুৱা যদি ভুল হয় আমি সদায় মন কৰা ফৰ্মুলাটো আমি কি কৰিছিলোঁ আৰু ইয়াত কি আছে টেবুলখনত ঠিক আছে তাক কাৰেক্ট কৰিবলৈ আমি কি কৰিম আকৌ ইয়াত চেলটো চিলেক্ট কৰিম BED কৰি দিম BED কৰি এণ্টাৰ কৰি দিম ৰিজাল্ট ওলাই পৰিব গম পালা ঠিক আছে তোমালোকে এনেকৈ ইউজ কৰি ফৰ্মুলা ইউজ কৰি তোমালোকৰ মাৰ্কশ্বিট এখন বনাব পাৰিবা বা এটেণ্ডেঞ্চ লিষ্ট এইবোৰ উলিয়াব পাৰিবা ঠিক আছে ইয়াত মই বেড উলিয়াই দেখুৱালোঁ ঠিক তেনেকৈ তোমালোকে এডভান্স মেথড ইউজ কৰি গোটটো উলিয়াই চাবা গোটটো মই লিখি দিছোঁ নিজে এডভান্স মেথড ইউজ কৰি উলিয়াই চাব পাৰিবা ঠিক আছে ইয়াত ফৰ্মুলাটো হাইলাইট হৈ আছে মন কৰি ল'বা আৰু তোমালোকে যিমানে শ্বৰ্টকাট ট্ৰিক ইউজ কৰিবলৈ পাৰিবা সিমানে তোমালোকৰ ডাটা শ্বীট বনোৱা বা ৰিজাল্ট মাৰ্কশ্বিট বনোৱা এইবোৰ কাম সদায় সহজ হৈ পৰিব সহজতে এক্সেলত তোমালোকে যিকোনো কাম মাৰ্কছ টোটেল কাউণ্ট বেলেঞ্চ শ্বীট বনাবলৈ পাৰিবা আৰু কম সময়ৰ ভিতৰতে কৰি উলিয়াব পাৰিবা আৰু কিবা ফৰ্মুলা ডাউট থাকিলে আগৰ ভিডিঅ' কিছুমানো আছে তাত তোমালোকে চাব পাৰিবা তাত মই দেখুৱাই দিছোঁ কেনেকৈ আমি কাউণ্টিভ চাম এভাৰেজ বেছিক লেভেল অফ মেথডতো ফৰ্মুলা আছে কেনেকৈ ইউজ কৰিব লাগে মই দেখুৱাই দিছোঁ